আজি মই এখন টেবুল ক্লথ বনাই আছোঁ, মানে সম্পূৰ্ণকৈ কৰিব নোৱাৰিম কিজানি আজি, আৰু এজন ফ্ৰেণ্ডৰ ৰিকুৱেষ্ট, তেওঁ ৰিকুৱেষ্ট কৰিছিলে এখন টেবুল ক্লথৰ অকণমান আইডিয়া দি বনাবৰ কাৰণে, যাতে তেওঁ অকণমান আইডিয়া পায় কিবা এটা কৰিবৰ কাৰণে। আৰু ৱেলকাম টু মাই চেনেল প্ৰিয়া মিক্সাৰ উচ্চিল। হাই ফ্ৰেণ্ডছ, আপ সবিকো মেৰে চেনেল মে স্বাগত হে, আৰু মোৰ নাম প্ৰিয়া। এইটো একেবাৰে চিম্পল, এইটো ফুল বুলি নহ'বই চাগে, এটা চাৰিচুকীয়া এটা শ্বেপ মই আঁকি লৈছোঁ। আৰু এইটো মই টেবুল ক্লথখনৰ চাৰিওটা চুকত দুটা দুটাকৈ আঁকি ল'ম, নকল কৰা যিটো বুলি কয় সেইটোকে আঁকি ল'ম। যিহেতু কাপোৰখনত জিলিকেই, সেইকাৰণে মই আঁকিয়ে লৈছোঁ। যদিহে নিজিলিকা কাপোৰ হয় তেতিয়া আপুনি কি কৰিব, এই শ্বেপটোৰ জোখত কাটি লৈ ওপৰতে পাৰি লৈ সেই শ্বেপটোৰ জোখৰ ছাইডত আগ দি ল'লে হৈ গ'ল। আৰু এইদৰে মই আঁকি লৈছোঁ। ৰংটো ৰঙা লৈছোঁ, আপোনালোকে যিকোনো ৰঙৰ ল'ব পাৰে, আৰু ৰঙৰ লগত জিলিকাকে ৰংকেইটা ছিলেক্ট কৰি ল'ব। আৰু এয়া হৈ গ'ল, এয়া দুটা দুটাকৈ কৰি লৈছোঁ। আপোনালোকে তাতকৈ বেছিও দিব পাৰে, মই ভাবিলোঁ দুটাই যথেষ্ট হ'ব। আৰু মাজত যিখিনি ডিজাইন আছে সেইখিনিও কৰিব লাগিব। কাপোৰখন অকণমান ভাল ল'লে ভাল হয়, যিহেতু হাতৰ ডিজাইন হয় আৰু সেইখিনি বহু দিনলৈকে ভালেই হৈ থাকে। কিন্তু কাপোৰ যদি মানে অকণমান পাতল হয় বা কিবা হয় তেতিয়া ফাটি যাব সোনকালে, আৰু ডিজাইনটো সেইভাগে ৰৈ যায়। সেইকাৰণে কাপোৰো যদি ভাল লয় তেতিয়া ডিজাইন কাপোৰ লগতে থাকিব। আৰু এয়া চাওক, মই কমলা ৰঙৰ লৈছোঁ, নীলা আৰু হালধীয়া লৈছোঁ। এংকৰ গুলি বুলি কওঁ, ঠাই বিশেষে বেলেগ বেলেগ নাম হ'ব পাৰে। আপুনি নেটত যদি কিনিব বিচাৰে ক্লথ মেকিং মেটেৰিয়েল বুলি চাৰ্চ কৰিলে পাব এই গুলিখিনি। এটাত খুব বেছি 30-35 টকা তেনেকৈ হয়, কিছুমান 40 টকা হ'ব পাৰে, বেছি কম লৈ কথা আছে। এতিয়া মই ইয়াত ফ্ৰেমটো লগাই ল'ম।
मैं কৰিছো এটো চেইন চিলাই আপোনালোকেও চেইন চিলাই বুলি কয় সাগে জানো বেলেগ বেলেগ নাম হ'ব পাৰে যদি বেলেগ কিবা নাম আছে মোক জনাব চেইন চিলাই কৰিছো আৰু ডিজাইন খিনি কেনেদৰে মই দিছো দেখিছে জি হকলে জানে তেওঁলোকৰ কাৰণে সাধাৰণ কথা কিন্তু জি হকলে নাজানে তেওঁলোকেও চিন্তা কৰিব নালাগে এটো একেবাৰে চিলাইৰ নামত সহজ চিলাই আৰু হুনকালে হ'ব লগতে দেখিবলৈও ধুনিয়া প্ৰথমতে হালধিয়াটো দুবাৰ ঘূৰালো ঠাইডোখৰত তাৰ পিছত নীলাটো ঘূৰালো দুবাৰ আৰু এতিয়া কমলা ৰঙৰটো দুবাৰ ঘূৰাই দিম আৰু এটা কি বুলি কম এটা এটা যিটো শেফ হৈছে হালধীয়া ৰঙৰ কি যিটো চাৰিচুকীয়া ৰঙৰ শেফ সেইটো এটা কমপ্লিট হৈ যাব আৰু দ্বিতীয়টো মই মই নীলা ৰঙৰ কৰিছোঁ কাৰণ হালধীয়া ৰংটোত কৰাটোত আপুনি দেখিলে যে প্ৰথম হালধীয়া তাৰপিছত নীলা তাৰপিছত কমলা ৰঙৰ আৰু দ্বিতীয়টোত মই নীলা লৈছোঁ তাৰপিছত কমলা তাৰপিছত হালধীয়া আৰু তৃতীয়টোত মই কমলা ৰঙৰ ঠিক একেটা ডিজাইনকে কৰিছোঁ আশা কৰিছোঁ আপোনালোকে ডিজাইনটো চাই ভাল পাইছে আৰু এইদৰে আপোনালোকে কাপোৰটো কৰিব পাৰে বেলেগ শেপৰ ফুল আঁকি তেন্তে ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেন্তে এটা লাইক কৰিব আৰু যদি মোক কিবা জনাম বুলি ভাবিছে মোৰ যদি কিবা এটা দুটা ভুল ত্ৰুটি থাকি গৈছে সেয়াও জনাবলৈ এটা কমেণ্ট কৰিব আৰু আপুনি যদি মোৰ চেনেলত নতুন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ আহিছোঁ ফ্ৰেণ্ডছ ঘৰতে থাকক সুস্থ হৈ থাকক মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালৈ থাকিল বহুত বহুত ধন্যবাদ আৰু ফ্ৰেণ্ডছ যিটো ফাইনেল লুক এইটো এতিয়া ৱৰ্ক ইন প্ৰগ্ৰেছ হৈ আছে সেইটো ফাইনেল লুকৰ সৈতে
मैं आम नेक्स्ट भिडिओत एक घर व्यस्तता और स्वास्थ्य पाति अक बेहतर मैं नियमित भावे भिडिओ दुरा ना आगते सदाए दिलोन एरी एदिन हमें कि दु नारे मैं दुखित और दुर चेस्ा और आपनको मोर भिडिओ सजिल थैंक यू बै बै यू तीन नम्बर तो जी कमला हालधिया नीलारे करते फुल एटा कम्प्लीट भिडिओर सहित आपन लग पाई।